নমস্কাৰ, মোৰ নাম তেজী হুছেইন, মই টি আই এন অ' গুৱাহাটীৰ চেলছ কনচালটেণ্ট হয়। মই আজি আপোনালোকক আমাৰ ড্ৰাইভাৰ গাড়ীখনৰ এটা ডেমো দিব বিচাৰিছোঁ। ড্ৰাইভাৰখন দুটা ভাৰ্চনত আহে, এম টি আৰু মেনুৱেল। তো এইখন যিখন মই ডেমো দিম সেইখন মেনুৱেল ভাৰ্চন হয় আৰু ইয়াৰ টপ মডেল হয়। মেনুৱেল ভাৰ্চনত চাৰিটা মডেল থাকে, আৰ এক্স টি, আৰ এক্স এল, আৰ এক্স টি, আৰ এক্স জেড। তো এইখন আৰ এক্স জেড মডেল হয়, টপ মডেল। এই গাড়ীখন আপুনি চালে সম্পূৰ্ণ দেখিব যে ইয়াৰ প্ৰজেক্টৰ হেডলাইট দিয়া হৈছে, য'ত আপোনাৰ ৰাতি লাইটৰ ফ'কাছটো বহুত ভাল হয়, ভিজিবল হয়। আৰু লগতে দিয়া হৈছে ডি আৰ এল এল ই ডি লাইট। কিন্তু ডি আৰ এল এল ই ডি লাইট বেছিকেলি ইউজ হয় ফগি এৰিয়াটোৰ কাৰণে বহুত ভাল হয়। আৰু লগতে ইয়াত দিয়া হৈছে ট্ৰিপল এছ ফ্ৰণ্ট গ্ৰিল আৰু স্কিপ প্লেট দিয়া হৈছে। গাড়ীখন যদি আপোনালোকে যদি ফ্ৰণ্টৰ পৰা চায়, এটা বোল্ড আৰু বিউটিফুল লুকছ এটা দিয়া হৈছে। ডি ছেগমেণ্টৰ গাড়ী হয়, কিন্তু লুকছটো বহুত ধুনীয়া কৰা হৈছে ফ্ৰণ্টৰ ফালৰ পৰা। আৰু এতিয়া মই আপোনালোকক দেখুৱাব বিচাৰোঁ গাড়ীখনৰ ইঞ্জিন পাৰ্টটো। আপোনালোকৰ ড্ৰাইভাৰৰ যিটো ইঞ্জিন দেখিছে, এইটো ইঞ্জিন 1000 cc হয়, কিন্তু এইটো এনাৰ্জি ইঞ্জিন হয়। এই ইঞ্জিনটো নৰ্মেল 1000 cc ইঞ্জিনতকৈ পাৱাৰফুল হয়, য'ত আপোনাৰ ইয়াত বি এইচ পি দিয়া হৈছে 72 PS আৰু টৰ্কটো দিয়া হৈছে 96 Nm। বেছিকেলি আপোনাৰ 1000 cc 68 PS থাকে আৰু 91 Nm থাকে। তো সেইটো কাৰণে ইয়াক এনাৰ্জি ইঞ্জিন কোৱা হৈছে। আৰু লগতে ইয়াক ডুৱেল ভিভিটি ইঞ্জিন বুলিও কোৱা হয়, যেনেকৈ ভেৰিয়েবল ভেল্ভ টাইমিং বুলি। তো ইঞ্জিনটো 3 চিলিণ্ডাৰ হয়, 12 valve হয়। তো ইঞ্জিনটো চালে দেখা হ'ব যে ইঞ্জিনটো এটা বহুতখিনি স্পেচ আছে, য'ত সৰু সুৰা আমি কাম ধৰি লওক নিজে কৰিব পাৰিম ইঞ্জিনটোত। আৰু এইটো ইঞ্জিন কোম্পানী 10 লাখ কিলোমিটাৰ চলাইছে। 10 লাখ কিলোমিটাৰ চলোৱাৰ পিছত এইখন গাড়ী লঞ্চ কৰিছে। আৰু এইটো আপোনাৰ হৈ গ'ল চেঞ্জিৰ আৰু ক্লিঅ' বুলি আমাৰ দুখন গাড়ী, ফ্ৰান্স আৰু ব্ৰাজিলত অলৰেডি এইখন ইঞ্জিন চলি আছে। গাড়ীখনৰ ছাইডটো দেখুৱাব বিচাৰিছোঁ। ছাইডত দেখা পাব যে ইয়াত ইনবিল্ট হুইলাৰ আহিছে, য'ত কেতিয়াবা ট্ৰেফিকত ছাইডৰ পৰা গাড়ী বাইক যদি লাগি যায় তেনেহ'লে বডিটো ছাপৰ্ট কৰে, স্ক্ৰেচ নকৰিব। আৰু যিটো ফ্লেণ্ডাৰ দিয়া আছে ইয়াতো হুইলাৰটোতো আপোনাৰ স্ক্ৰেচ নকৰিব, স্ক্ৰেচ প্ৰুফ হয় প্লাছ ফল্ডেবল হয়। আৰু ইণ্ডিকেটৰ লাইটটো এটা লুকছৰ কাৰণে হুইলাৰটোত দিয়া হৈছে। আৰু লগতে যদি চাই টায়াৰটো দিয়া হৈছে আপোনাৰ ৰেডিয়েল টায়াৰ হয়, 15 inch হয়। আপোনাৰ ডায়মিটাৰটো হৈ গ'ল ইয়াৰ 185/65, য'ত আপোনাৰ ৰোড গ্ৰিপটো ভাল হয়, টায়াৰটো ডাঙৰ হ'লে ৰোড গ্ৰিপটো ভাল হয়। আৰু লগতে আপোনাৰ গ্ৰাউণ্ড ক্লিয়াৰেন্সটো দেখিছে, গ্ৰাউণ্ড ক্লিয়াৰেন্সটো ভাল হয়। এইটো চেগমেণ্টত গ্ৰাউণ্ড ক্লিয়াৰেন্স দিয়া হৈছে 182 mm, যিটো আজিকালিৰ দিনত গ্ৰাউণ্ড ক্লিয়াৰেন্সটো লাগে এইটো কাৰণে যে আমাৰ স্পীড ব্ৰেকাৰবোৰ বহুত ৰাফ হয়। 5 জন মানুহ নাইবা 7 জন বহি পেলাইও আপোনাৰ এইটো তলত লাগি নাযাব স্পীড ব্ৰেকাৰত। আৰু লগতে হুইল বেছটো দিয়া হৈছে 2636, য'ত হুইল বেছটো আপোনাৰ হুইল বেছটো ইয়াৰ পৰা ইয়ালৈ কাম কৰে। তো 2636 হুইল বেছ দিয়া আছে, য'ত আপোনালোকে ভিতৰত স্পেচটো, কেবিন স্পেচটো বেছি পাব, কেবিন স্পেচ, লেগৰুম স্পেচটো পোৱা যায় ইয়াত। আপোনাৰ চাওক, আপুনি যদি পিছফালে আমি বহোঁ তেনেহ'লে আপোনাৰ ইয়াত স্পেচটো ভালেখিনি স্পেচ দিয়া আছে। আমি ছিটটো আৰু ড্ৰাইভাৰৰ আপোনাৰ কি হয়, এইখন 5 চিটাৰ গাড়ী হয়, 7 চিটাৰ অপশ্যন হয়। তো আপোনাৰ যদি 5 জন জাৰ্ণি কৰি আছে তেনেহ'লে ছিটটো আপুনি ডাইৰেক্ট বেন কৰিব পাৰে, এম্বল কৰি দিব পাৰে, বেন কৰিব পাৰে। এইটো এটা আপোনাৰ লং জাৰ্ণিৰ কাৰণে বহুত ভাল হয়। আৰু লগতে আপোনাৰ যিটো মিডিল ছিট, এইটো ছিটটো ছিট এডজাষ্টমেণ্ট কৰিব পাৰি, এইটো আডজাষ্ট কৰিব পাৰি এইটো ছিটৰ। আৰু ইয়াত আপোনাৰ দিয়া হৈছে এচি ভেণ্টটো ছাইডত দিয়া হৈছে, যিটো কুলিংটোৰ কাৰণে আপোনালোকৰ বহুত সুবিধা হয়। আৰু লগতে পিছফালে যদি দেখা পোৱা যাওঁ, ইয়াত আপোনাৰ টপ মডেলটো ৰেয়াৰ ৱাইপাৰ ৱাছাৰ দিবৰ কাৰণে গোটেইখিনি আহে। আৰু ইয়াত বেক চাইডে আপোনাৰ কেমেৰাটো আছে, ইয়াতে কেমেৰাটো আছে, যিটো কেমেৰা হয়। আৰু ইয়াৰ লগতে টেইল লেম্প যদি আছে, এইটো ইগল বিগ টেইল লেম্প বুলি কোৱা হয়, য'ত আপোনাৰ লুকছটো বহুত ধুনীয়া হয়। আৰু এতিয়া দেখাবলৈ বিচাৰিছোঁ পিছফালে আপোনাৰ ডিকি, যদি আপোনালোকে 5 জন বহি জাৰ্ণি কৰে তেনেহ'লে লাগেজ স্পেচটো বহুতখিনি পাব, 625 লিটাৰ্ছৰ বুট স্পেচ পাব। আৰু যদি যেতিয়া 7 জন জাৰ্ণি কৰিব তেতিয়াও আপোনাৰ 84 লিটাৰ্ছৰ এটা স্পেচ পাব। মই এইটো দেখুৱাই দিম আপোনাৰ এখন গাড়ী। তো এতিয়া বৰ্তমান এইখন 5 ষ্টাৰ কৰি থোৱা আছে আৰু পিছফালে আপোনাৰ 12 volt চকেট দিয়া আছে চাৰ্জাৰ। এতিয়া মই দেখুৱাব ড্ৰাইভিং পজিশ্যনত দেখুৱাব বিচাৰিছোঁ। ইয়াতে আপোনাৰ পাব ইলেক্ট্ৰনিক পাৱাৰ ষ্টিয়ৰিং হয়, প্লাছ ষ্টিয়ৰিংটো 3-টেট হয়। এইটো আপোনাৰ মতে ওপৰৰ তলত এডজাষ্ট কৰি ল'ব পাৰিব। প্লাছ মিটাৰটো ডিজিটেল মিটাৰ হয়, ইয়াত আৰ পি এম মিটাৰ আছে, ট্ৰিপ মিটাৰ আছে, ইয়াত বাটন আছে, বাটনটো প্ৰেছ কৰাৰ পিছত ডিষ্টেঞ্চটো এম টি, যিখিনি পেট্ৰল আছে সেইখিনি পেট্ৰলত কিমান কিলোমিটাৰ ৰান হওক কৰিব গাড়ীখন,
তো ইয়াত দেখুৱাই থাকিব, শ্ব কৰি থাকিব। আৰু এইটো হৈ গ'ল কিলোমিটাৰ পাৰ লিটাৰ কিমান পাইছে সেইটো শ্ব কৰিব। তাৰপিছত এইটো আপোনাৰ এভাৰেজটো দি থাকিব। আৰু ট্ৰিপ মিটাৰ আছে ইয়াতে, তো এইটো মিটাৰৰ, এইখিনি আপোনাৰ মিটাৰৰ ফাংচন হয়। ইয়াত আৰ পি এম মিটাৰটো ছাইডত থাকিব। আৰু লগতে এ চি, এইখন টপ মডেলখনৰ আপোনাৰ পুচ বাটন ষ্টাৰ্ট আছে, তো পুচ বাটন ষ্টাৰ্ট, পুচ ষ্টপ, পুচ ষ্টাৰ্ট ইয়াতে হৈ যাব। আৰু ইয়াৰ লগতে আপোনাৰ থাকিব টাচ স্ক্ৰীন, 18 ইঞ্চ টাচ স্ক্ৰীন মিউজিক ছিষ্টেম। ইয়াত আপোনাৰ এইটো হৈ গ'ল ফাৰ্ষ্ট ইন ক্লাছ হয়। ইয়াতে আপোনাৰ গোটেইখিনি অপশ্যন থাকিব। ইয়াত আপোনাৰ ইক' ড্ৰাইভিং মোড থাকিব, আৰু লগতে আপোনাৰ মিডিয়া, গোটেইখিনি বস্তু থাকিব। এইটো এণ্ড্ৰইড অটো, এপল কাৰপ্লে দুটাই ছাপোৰ্ট কৰে। ড্ৰাইভিং ইক'টো হৈ গ'ল আপুনি নিজৰ ড্ৰাইভিং, যদি নতুনকৈ গাড়ীখন চলাইছে নিজৰ ড্ৰাইভিং কোৱালিটিটো চাব পাৰে। ষ্টাৰ মাৰ্কত দিয়ে এক্সেলাৰেশ্যন, গিয়াৰ শ্বিফটিং, এণ্টিচিপেশ্যন, লগতে ট্ৰিপ ৰিপৰ্টটো পাই যাব গোটেইখিনি। তো আৰু ইয়াত আপোনাৰ মোবাইল কানেক্ট কৰি লোৱাৰ পিছত মোবাইলৰ গোটেই স্ক্ৰীণখন ইয়াত আহি যাব। আৰু ইয়াত ওপৰতে দিয়া আছে মাইকটো, ব্লুটুথ কানেক্ট কৰাৰ পিছত আপুনি মোবাইলটো ৰাখি দিলে টেলিফোনি ফোন কৰিব ইয়াৰ থ্ৰুদিয়ে পাৰিব। প্লাছ মোবাইল ইয়াত ফাষ্ট চাৰ্জিং দিয়া আছে, ফাষ্ট চাৰ্জিঙত ইয়াত কি হ'ব, গাড়ীখন আপোনাৰ মোবাইলটো ফাষ্ট চাৰ্জিং হ'ল, প্লাছ আপোনাৰ ইয়াতে মোবাইলৰ গোটেই ডিছপ্লে'খন ইয়াত আহি যাব। আৰু ইয়াতে দেখাব বিচাৰিছোঁ, ইয়াতে আপোনাৰ গ্ল'ভ বক্স দিয়া আছে, এইটো আপাৰ গ্ল'ভ বক্স হয়। আৰু ইয়াৰ তলতো আপোনাৰ লোৱাৰ কুল গ্ল'ভ বক্স হয়, এইটো আৰ এক্স টি আৰু আৰ এক্স জেড এই দুটা মডেলত আহে। আৰু লগতে পাব চেণ্টাৰতো কুলিং গ্ল'ভ বক্স এটা পাব। তো আপোনাৰ এইটো স্পেচ আছে, আৰু যদি চাব যায় আপোনাৰ ড্ৰাইভিং ছিটৰ তলত এটা নৰ্মেল বক্স থাকিব, নৰ্মেল বক্স থাকিব। আপোনালোকক কৈছিলোঁ যিটো ড্ৰাইভাৰ ছেভেন ছিট অপশ্যন, তো ছেভেন ছিট অপশ্যনটো এইটো হয় আপোনাৰ ছেভেন ছিটৰ। ইয়াত দুটা ছিট বহিলে মই কৈছিলোঁ 84 লিটাৰ্ছৰ এটা স্পেচ পাব। ইয়াতে নৰ্মেল আপোনাৰ দুটা চুটকেছ যাবগৈ, প্লাছ আপুনি ওপৰত 50 কেজি কেৰিয়াৰ ইয়াত লোড কৰিব পাৰে ওপৰত, যিটো এছেচৰিছত আহে আমাৰ। আৰু বেক ছিটত আপোনাৰ যাবৰ কাৰণে ছিটটো বেলেগ একো নাই, নৰ্মেলি এইটো টাম্বল হৈ যায়, চব পিছফালে আমি আৰামত বহিব পাৰোঁ। চ' ভিতৰৰ স্পেচটো বহুতখিনি ভালে, বহুতখিনি স্পেচ পোৱা যায় ভিতৰত, লেগ ৰুম স্পেচটো বহুতখিনি ভালে আছে। আৰু বেক ছাইডে আপোনাৰ এ চিৰ ভেনকেইটা ওপৰত দিয়া হৈছে, এ চিৰ ভেনকেইটা ওপৰত আছে বেক ছাইডে, এইকেইটা এ চিৰ ভেন। আপোনাৰ এইখিনিয়ে ডেমো আছিলে, যিখিনি বস্তু ফাংচন দেখালোঁ আপোনালোকক। তো গাড়িখন আহক, গাড়িখন চাব, গাড়িখন টেষ্ট ড্ৰাইভ ল'ব, আৰু গাড়িখন চলাই ভাল পাব, গাড়িখন টুলছতো চলাই ভাল পাব গাড়িখন। তো এইখিনিয়ে আছিলে মই আজি ডেমো। তো নমস্কাৰ।